অফিসের আইনে একটা ক্ষেত্রে কোনো রকম মই অধিক অর্থ অধিকা জড়িয়ে আচলতে পঞ্চাশ বছৰৰ উপকাল জড়িত হৈ আছিলোঁ আৰু নাটক কৰিছিলোঁ, নাটক কৰি ভাল পাইছিলোঁ আৰু নাটকৰ ভিতৰত সোমাই পৰিছিলোঁ। কিন্তু এটা সময়ত এনেকুৱা হ'ল নিজে কৰাতকৈ যে আনকো লৈ যাব পাৰিলে আগুৱাই লৈ যাব পাৰিলে ভাল হয়, প্ৰথমতে নিজৰ ঠাইখন। তাৰপিছত মই বিভিন্ন ঠাইত ঘূৰি অসম নাট্য সন্মিলনৰ মজিয়াখনকে মই উপযুক্ত ক্ষেত্ৰ হিচাপে বাছি ল'লোঁ। গতিকে ইয়াৰ মাজত থাকিলে মই বহু ক্ষেত্ৰ নাট্য সন্মিলনৰ সতীৰ্থসকলক লগ পাম, এয়া কাৰণে ঘূৰি গৈছিলোঁ। কিন্তু মই কোনোদিনে কোনো প্ৰাপ্তিৰ কাৰণে বঁটা পাম কিবা বাহন পাম এইবিলাকৰ কাৰণে মই কৰা নাছিলোঁ। কিন্তু তথাপিও যদিও কিবা প্ৰাপ্তিৰ আশাত কৰা নাই, তাই পালে ভাল লাগে, অনুপ্ৰেৰণা পোৱা হয়। আৰু অৱশ্যে মই এতিয়া মই শাৰীৰিকভাৱে অসুস্থ, এনে অৱস্থাত ইমান দিনে মই পোৱা যিখিনি বঁটা বা সম্বৰ্ধনা পাইছোঁ আটাইতকৈ শ্ৰেষ্ঠ সন্মানটো, শ্ৰেষ্ঠ বঁটাটি লাভ কৰিলোঁ এইবাৰ বান থিয়েটাৰ বঁটা। বান থিয়েটাৰ বুলিলেই নাটকৰ লগত জড়িত মানুহখিনি, অপেচাদাৰী নাটকৰ লগত জড়িত বিশেষ ব্যক্তিসকলে কিন্তু এক শ্ৰদ্ধা এক সম্ভ্ৰমে লক্ষ্য কৰে। আৰু মোকো যেতিয়া বান থিয়েটাৰে এই বঁটাটো দিম বুলি ক'লে, মোৰ পৰা বিচাৰিলে, মই নিজেই আচৰিত হৈ পৰিছিলোঁ, পুলকিত হৈ পৰিছিলোঁ যে এনে এটা বঁটাৰ কাৰণে মই যোগ্য হয় জানো। তেওঁলোকে বৰ আগ্ৰহ কৰিলে আৰু সেইবাবে মোৰ পৰা বস্তুখিনি ল'লে দিলে। আৰু মই ভাবিছোঁ মোৰ জীৱনৰ এক চৰম প্ৰাপ্তি, মোৰ নাট্য জীৱন সফল হৈছে যেন লাগিলে এই বঁটাই পোৱাৰ পাছত। আৰু বঁটাটি মই ভাবিছোঁ অপেচাদাৰী নাট্য আন্দোলনৰ লগত, নাট্য আন্দোলনৰ যিবিলাকে একাগ্ৰতাৰে, সততাৰে, নিষ্ঠাৰে আৰু দায়বদ্ধতাৰে কাম কৰি গৈছে, তেনেসকলৰ ব্যক্তিৰ কাৰণে, মোৰ অগ্ৰজন সকলোৰে কাৰণে এই বঁটাটি অনুপ্ৰেৰণাৰ উৎস হ'ব। আৰু মই এই বঁটাটি তেওঁলোকলৈ, তেওঁলোক আটাইৰে হৈ পেলাই মই গ্ৰহণ কৰা বুলি ভাবিছোঁ, গ্ৰহণ কৰিছোঁ বুলি মই নিজে ধাৰণা কৰিছোঁ। মই ভাবোঁ এনেধৰণৰ বঁটাই এই নাট্যশিল্পৰ লগত নিস্বাৰ্থভাৱে সততাৰে লাগি থকা নাট্যকৰ্মীসকলক অনুপ্ৰেৰণা দিব আৰু নাট্যক্ষেত্ৰৰ ক্ষেত্ৰখনক আৰু অধিক সক্ৰিয়ভাৱে আগবাঢ়ি যাবলৈ তেওঁলোক প্ৰেৰণা দিব। এয়া পাওঁতে মই বান থিয়েটাৰ কৰ্তৃপক্ষক মই ধন্যবাদ জ্ঞাপন কৰিলোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। কাৰণ বান থিয়েটাৰ এনে এটা মঞ্চ, আজি 116 বছৰ হৈ গ'ল বান থিয়েটাৰ। এই বান থিয়েটাৰৰ লগত অসমৰ প্ৰায় কেইজন মহামণিকা নাট্যক্ষেত্ৰৰ সংগীত সাংস্কৃতিক ক্ষেত্ৰৰ কোঁৱৰজ্যোতি প্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা, নটসূৰ্য ফণি শৰ্মা, মঞ্চকোঁৱৰ চন্দ্ৰধৰ গোস্বামী আদি কৰি শেহতীয়া, তাৰপিছতো আমাৰ অৰুণনাথ, পৃথ্বীৰাজ ৰাভা, নিপণ্ডা, নিপণ গোস্বামী, এই সকলোবিলাকে এই মঞ্চখন গঢ়ি শিকাই আহিছে। আৰু যিটো কাৰণে তেজপুৰখনক ৰাইজে সাংস্কৃতিক নগৰী বুলি কয়, কাৰণ সংস্কৃতি গোটেইবিলাকেই তাতেই আছিলে, অসমৰ কোনো ঠাইতে এনেকৈ একগোট হৈ থকা নাই। গতিকে এনে এখন পুণ্যক্ষেত্ৰত, সংস্কৃতি পুণ্যক্ষেত্ৰত মই বঁটাটো পাই নথৈ সুখী হৈছোঁ। মোৰ জীৱনৰ ভাগতেই কৈছোঁ যে এক চৰম প্ৰাপ্তি, সেয়াই।